নমস্কাৰ বন্ধুসকল, আশা কৰোঁ আপোনালোকে ভালে আছে। প্ৰথমে আপোনালোকক এই স্বাধীনতা দিৱসৰ শুভেচ্ছা জনালোঁ। এই সিৰিজটোৰ লাষ্ট ক্লাছেছ কেইটা আপোনালোকে লাইক কৰিছে, শ্বেয়াৰ কৰিছে, ছাপোৰ্ট কৰিছে। তাৰ বাবে আমি আপোনালোকৰ ওচৰত কৃতজ্ঞ আৰু সেইবাবে অশেষ ধন্যবাদ জনাইছোঁ। আমাৰ উদ্দেশ্যটো এইটোৱে যে এটা মেট্ৰিক লেভেল চাকৰিৰ পৰা লৈ এটা ডিগ্ৰী লেভেল চাকৰিলৈকে যিমানখিনি ভকেবুলাৰীৰ দৰকাৰ আছে সেই গোটেইখিনি আমি এই সিৰিজটোত দিবলৈ চেষ্টা কৰিছোঁ। আৰু আমি এইটো বিচাৰোঁ যে আমাৰ ভিডিঅ'খিনি চালে আপোনালোকে যাতে খালী হাতে নাযায়, মানে কিবা এটা ভেলু লৈ যায়, সেইটোৱে আমাৰ মেইন উদ্দেশ্য। এতিয়া কম্পিটিটিভ এক্সামৰ চিলেবাছ আনলিমিটেড থাকে আৰু বিশেষকৈ ইংলিছ যিহেতু এটা ছাবজেক্টৰ উপৰি এটা লেংগুৱেজো হয়, ইয়াৰ চিলেবাছটো বহুত ভাষ্ট। কিন্তু কম্পিটিটিভ এক্সামৰ এটা পেটাৰ্ণ থাকে আৰু সেই পেটাৰ্ণটো যদি আপোনালোকে গ্ৰেস্প কৰিব পাৰে তেনেহ'লে আপোনালোকৰ ওচৰত চাকৰিৰ লাইন লাগি যাব। আমি সকলোৱে হয়তো ছ'চিয়েল মিডিয়াত দেখিছোঁ, কিছুমানে কয় মই 2টা চাকৰি পালোঁ, 3টা পালোঁ, 4টা পালোঁ, 5টা পালোঁ। চ' সেই মানুহখিনিয়ে সেই পেটাৰ্ণটো বা সেই আইডিয়াটো তেওঁলোকে গ্ৰেস্প কৰিছে। সেইটো আপোনালোকেও পাৰিব, কিন্তু এটা কথা আমি মনত ৰাখিব লাগিব যে যিকোনো এটা এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰিলে মিনিমাম 6 months to 1 year লাগি যায়। আৰু আমাৰ চেষ্টাটো এইটো যে আমি সেই লাৰ্ণিং কাৰ্ভটো আমি ছুটি কৰিবলৈ চেষ্টা কৰিম। লাৰ্ণিং কাৰ্ভ মানে মই এইটো কৈছোঁ, সেই টাইম পিৰিয়ডটো যিমান টাইম মিনিমাম এটা 6 মাহ লাগে, সেই 6 মাহটো যিমান পাৰোঁ আমি শ্বৰ্ট কৰিবলৈ চেষ্টা কৰিম। কিন্তু কিছুমান মানুহৰ লাৰ্ণিং কেপাচিটি অলপ ফাষ্ট, কিছুমানৰ অলপ শ্ল', সেইকাৰণে আমি ধৈৰ্য ধৰি নিজৰ কামটো কৰি যাব লাগিব আৰু লাষ্টত ৰিজাল্ট অট'মেটিকলি আমি সেইটো পাই যাম। ঠিক আছে, তেন্তে আমি আজিৰ ক্লাছটো ষ্টাৰ্ট কৰোঁ। First question, an uxorious man is one who is extremely fond of his wife, murders his wife, hates his wife, beats his wife. এইটো গুৱাহাটী হাইকোৰ্টৰ লাষ্ট এক্সামটোত আহিছিল, কিন্তু এইটো কুৱেশ্যন বহুতবাৰ বেলেগ বেলেগ এক্সামত সোধা গৈছে। চ' আজি একেবাৰে আমি এইটো মুখস্থ মাৰি মাইণ্ডত আমি বহাই ল'ব লাগিব ইউক্সৰিয়াছ মানে কি। ইউক্সৰৰ ৰুট ৱৰ্ডটো বা ইউক্সৰ মানে হ'ল ৱাইফ। ইউক্সৰ মানে ৱাইফ, এইটো মুখস্থ মাৰি ল'লে হ'ল ইউক্সৰ মিনছ ৱাইফ। এণ্ড ইউক্সৰিয়াছ মেন ইজ ওৱান হু ইজ এ ডটিং হাজবেণ্ড অৰ হু ইজ এক্সট্ৰিমলি ফণ্ড অফ হিজ ৱাইফ। নিজৰ ৱাইফক বহুত বেছি ভাল পায়, এনেকুৱা ভাল পায় যে ৱাইফৰ যদি লিপষ্টিকৰ দৰকাৰ আছে সি লিপষ্টিক শেষ হোৱাৰ আগতে সি এটা আনি দিব, বা যিমানখিনি নিড আছে বা যিমানখিনি ডিজায়াৰ আছে চব সি পূৰা কৰিব। চ' ডেট কাইণ্ড অফ পাৰ্চন ইজ ন'ন এজ এন ইউক্সৰিয়াছ মেন। ইয়াত আমাৰ অপশ্যন এইটোৱে আছে, ইউক্সৰিয়াছ মেন মিনছ হু ইজ এক্সট্ৰিমলি ফণ্ড অফ হিজ ৱাইফ। এতিয়া আমি জানো ইউক্সৰৰ মানে কি। ইউক্সৰটো এটা ৰুট ৱৰ্ড হয়, ইউক্সৰ মিনছ ৱাইফ। চ' ওৱান হু মাৰ্ডাৰ্ছ হিজ ৱাইফ, that person is known as, or that act is known as uxoricide. So the act of murdering one's wife is known as uxoricide. কিয় সাইড? সাইড মিন্স কিলিং। এইটো আমি মনত ৰাখিব লাগিব, সাইড মানে কিলিং হয়। যেনেকৈ আমাৰ আছে সুইচাইড, চ' সাইড মিন্স কিলিং আৰু সুই মানে হ'ল সেল্ফ, মানে নিজকে মাৰি পেলোৱা, সেইটোকে আমি কওঁ সুইচাইড। So act of murdering his wife is known as uxoricide, but a man who murders his wife is known as committing uxoricide. এইটো বাকি one who hates his wife তাৰ কাৰণে একো one word substitution নাই, আৰু beats his wife তাৰ কাৰণে একো ডাইৰেক্ট one word substitution নাই। নেক্সট, ওৱান হু ষ্টাডিজ দ্য অৰিজিন অফ ৱৰ্ডছ, মানে ৱৰ্ডছ কেনেকৈ আহিলে, কেনেকৈ ইভল্ভ হ'ল, আজি কেনেকৈ ইউজ হৈ আছে, কেতিয়া ৱৰ্ডটো ইউজ হৈছিল, সেই গোটেইখিনি হিষ্ট্ৰী যোনে ষ্টাডি কৰে সেই মানুহটোক আমি কওঁ এটিম'লজিষ্ট। আৰু ডেট ষ্টাডি অফ অৰিজিন অৰ হিষ্ট্ৰী অফ ৱৰ্ডছ, মানে ৱৰ্ডছৰ ইউচেজ কেনেকৈ হ'ল, ক'ৰ পৰা আহিলে, সেইখিনি বস্তু কোনে পঢ়ে, সেইখিনি বস্তু পঢ়ে আমাৰ এটিম'লজিষ্ট। চ' এটিম'লজিষ্ট, যদি আমি এটা এটিম'লজিৰ প্ৰতি এটা ইণ্টাৰেষ্ট ৰাখোঁ তেনেহ'লে আমাৰ ভকেবুলাৰী অট'মেটিকলি বহুত ইজি হৈ যাব। মানে আমাৰ সেই কিউৰিয়চিটি লাগিব, ৱৰ্ডটো ক'ৰ পৰা আহিলে, আজি কেনেকৈ এইটো অৱস্থাত ইউজ হৈ আছে। চ' ডেট ষ্টাডি অফ হিষ্ট্ৰী অফ ৱৰ্ডছ ইজ ন'ন এজ এটিম'লজি। আৰু সেই মানুহজন স্পেচিয়েলিষ্টজন যোনে সেই পঢ়া শুনাটো কৰে তেওঁক আমি কওঁ এটিম'লজিষ্ট।
এইটো ইম্পৰ্টেণ্ট ৱৰ্ড হয় এটিমলজিষ্ট বাকী কেইটাও ইম্পৰ্টেণ্ট ফিল'লজিষ্ট চ' ফিল'লজিষ্ট is a person who studies language especially its history and development মানে এটা ভাষাৰ হিষ্ট্ৰী যোনে ষ্টাডি কৰে সেই মানুহজনক আমি কওঁ ফিল'লজিষ্ট এইকেইটা মই লিখি নিদিওঁ মই জাষ্ট এক্সপ্লেইন কৰি দিম বাকী এন্থ্ৰপ'লজিষ্ট এন্থ্ৰপ'ছ মানে মেনকাইণ্ড হয় এটা আমাৰ কলেজ লেভেলত এটা ছাবজেক্ট থাকে এন্থ্ৰপ'লজি চ' সেই এন্থ্ৰপ'লজি মানে এন্থ্ৰপ'লজি মিনছ দ্য ষ্টাডি অফ হিউমেন কাইণ্ড যেনেকৈ মানুহ কেনেকৈ ইভল্ভ হ'ল আজি আগতে যেনেকৈ আমাৰ হোম'চেপিয়েন্সবোৰ চিম্পাঞ্জিৰ পৰা কেনেকৈ মানুহ হৈ গ'ল সেই গোটেইখিনি হিষ্ট্ৰী সেই গোটেইখিনি বস্তু এন্থ্ৰপ'লজিষ্টে ষ্টাডি কৰে ষ্টাডি অফ হিউমেন কাইণ্ড নেক্সট আছে আমাৰ জুঅ'লজিষ্ট জু মানে হ'ল এনিমেলছ আৰু জুঅ'লজিষ্ট যোনে এনিমেলছৰ ষ্টাডি কৰে সেই মানুহজনক আমি কওঁ জুঅ'লজিষ্ট জুঅ'লজি বুলি এটা ছাবজেক্ট আছে আৰু সেই ছাবজেক্ট ষ্টাডি কৰা মানুহজনক কওঁ আমি জুঅ'লজিষ্ট নেক্সট আছে আমাৰ এ হেণ্ড ৰাইটিং হুইচ কেনট বি ইজিলি ৰেড এ হেণ্ড ৰাইটিং হুইচ কেনট বি ইজিলি ৰেড মানে অস্পষ্ট হয় ক্লিয়াৰ নহয় সেইটো একেবাৰে পঢ়িবলৈ মানে পচিবল নহয় চ' ডেট কাইণ্ড অফ হেণ্ড ৰাইটিং ইজ নন এজ ইললেজিবল ইয়াত ইললেজিবল আছে লেজিবল আছে দিছ বথ আৰ অপজিটছ এই দুটা অপজিট হয় লেজিবল মানে যোনটো ক্লিয়াৰ হয় বা যোনটো হেণ্ড ৰাইটিং আমি ইজিলি পঢ়িব পাৰোঁ সেইটো আমি কওঁ লেজিবল আৰু যোনটো আমি পঢ়িব নোৱাৰোঁ বহুত লেতেৰা হেণ্ড ৰাইটিং সেইটোক আমি কওঁ ইললেজিবল চ' লেজিবল আৰু ইললেজিবল হেণ্ড ৰাইটিঙৰ লগত ৰিলেটেড লুচিড মানে হ'ল কিবা এটা বস্তু একদম ক্লিয়াৰ চামথিং হুইচ ইজ ভেৰি ক্লিয়াৰ এণ্ড আণ্ডাৰষ্টেণ্ডেবল দেট ইজ কল্ড এজ লুচিড বাট দেট ইজ নট নেচেচাৰিলি হেণ্ড ৰাইটিং নহয় সেইটো যিকোনো ৰাইটিং হ'ব পাৰে বা স্পকেন ৱৰ্ডছো হ'ব পাৰে চ' সেইটোক আমি কওঁ লুচিড মানে চামথিং হুইচ ইজ ক্লিয়াৰ এডিবল মানে খোৱাৰ উপযুক্ত মানে চামথিং হুইচ ইজ ফিট টু কনজিউম অৰ ফিট টু ইট ইজ নন এজ এডিবল নেক্সট এ হেইটাৰ অফ লাৰ্ণিং এণ্ড নলেজ আমি অলপ আগতে ক্লাছত পাইছিলোঁ যে জুঅ'লজিষ্ট এন্থ্ৰপ'লজি জুঅ'লজি ফিল'লজি চ' সেই লজি য'ত থাকে তাৰ মানে এটা ষ্টাডি হয় বা এটা নলেজ হয় তাৰ লগত ৰিলেটেড চ' এ হেইটাৰ অফ লাৰ্ণিং এণ্ড নলেজ ইয়াত আমাৰ লজি থকা অনলি এইটো আছে লজি চ' লজি এজ ইউ ন' ইট ইজ এবাউট ষ্টাডি এণ্ড নলেজ সেইকাৰণে আমাৰ কুৱেশ্যনটোৰ লগত আমি অনলি মিছ'লজিষ্টে ইউজ কৰিব পাৰোঁ চ' মিছ'লজিষ্ট ইজ এ পাৰ্চন হু হেটছ লজিক অৰ হু হেটছ লাৰ্ণিং অৰ হু হেটছ নলেজ তো তেনেকুৱা মানুহক আমি কওঁ মিছ'লজিষ্ট এতিয়া সেই মিছ'টো এটা ইম্পৰ্টেণ্ট প্ৰিফিক্স হয় মিছ' ৰুট ৱৰ্ড হয় মিছ' চ' সেই মিছেইনৰ পৰা হৈছে মিছ' চ' মিছ'লজিষ্ট মানে ওৱান হু হেটছ লাৰ্ণিং এণ্ড নলেজ আৰু মিছ' মানে হেইট হয় আৰু গাইনী মানে ৱুমেন মাইকী মানুহ যেনেকৈ আমাৰ গাইনিকলজিষ্ট ডক্টৰ থাকে গাইনী ডক্টৰ বুলি কওঁ চ' মিছ'গাইনিষ্ট ইজ এ পাৰ্চন হু হেটছ ৱুমেন ওৱান হু হেটছ ৱুমেন চ' য'ত এই মিছ' ৱৰ্ডটো থাকে আমি এইটো মেমৰাইজ কৰি ল'ব লাগিব যে দে আৰ টকিং এবাউট হেইট মানে ঘৃণাৰ কথা আমি ডিছকাছ কৰি আছোঁ সেইকাৰণে মিছ'লজিষ্ট ইজ পাৰ্চন হু হেটছ নলেজ এণ্ড মিছ'গাইনিষ্ট ইজ এ পাৰ্চন হু হেটছ ৱুমেন ইলিটাৰেট মানে আমি জানো পঢ়া শুনা নাইকিয়া মানুহ আমি ইলিটাৰেট কওঁ আৰু ইয়াত এটা ৱৰ্ড আছে বিব্লিঅ'ফাইল এইটো ইম্পৰ্টেণ্ট ৱৰ্ড হয় বিব্লিঅ'ফাইল যেনেকৈ মিছ' ইজ এবাউট হেইট দিছ মিছ' কামছ ফ্ৰম ওৱান ৱৰ্ড নন এজ মিছেইন দেট ইজ কল্ড এজ হেইট এণ্ড দিছ ফাইল কামছ ফ্ৰম ওৱান ৱৰ্ড হুইচ ইজ নন এজ ফিলছ হুইচ মিনছ লাভ চ' এইকেইটা প্ৰিফিক্স ছাফিক্স হিচাপে ইউজ কৰি পেলাই বহুতখিনি শব্দ আছে মানে কেইবাটাও শব্দ আছে আমি এইটো জাষ্ট মেমৰাইজ কৰিব লাগিব যে ফিলছ য'ত লিখা আছে এইটো লাভ হয় আৰু মিছেইন য'ত লিখা আছে এইটো হেইট হয় এইটো এটা মিছ'টো ইয়াৰ এটা ফৰ্ম চ' মিছ' মিনছ হেইট ফিলছ মিনছ লাভ আৰু বিব্লিয়ন মিনছ বুক কিতাপৰ কথা কয় কিতাপ চ' বিব্লিঅ'ফাইল ইজ এ পাৰ্চন হু লাভছ বুকছ লাভাৰ অফ বুকছ অৰ ওৱান হু লাভছ বুকছ এই ফিলছটো ইয়াত আছে ফিলছ মানে লাভ চ' ওৱান হু লাভছ বুকছ ইজ নন এজ বিব্লিঅ'ফাইল
নেক্সট এ পাৰ্চন হু থিংকছ অনলি এবাউট হিমছেল্ফ এনেকুৱা এজন মানুহ যোনে অকল নিজৰ কথা ভাবে নিজৰ সেলফ ইন্টাৰেষ্টৰ কথা ভাবে সেই মানুহজনক আমি কওঁ ইগোইষ্ট ইগো আমি জানো ইগো মানে কি ইগো মিন্স ইগোৰ ৰুট ৱৰ্ডৰ মিনিংটো হ'ল আই সো ইগো মিন্স আই সেইকাৰণে অকল মই নিজৰ কথা চিন্তা কৰোঁ সো দ্যাট পাৰ্সন ইজ নন এজ ইগোইষ্ট নিজৰ কথা চিন্তা কৰা সেলফিশ টাইপৰ মানুহ অলট্ৰুইষ্ট একেবাৰে অপোজিট অলট্ৰুইষ্ট ইজ এ পাৰ্সন হু থিংকছ এবাউট আদাৰ্ছ অৰ হু ইজ কনচাৰ্ড এবাউট আদাৰ্ছ বেলেগৰ কাৰণে চিন্তা কৰে বা বেলেগক সহায় কৰিবলৈ নিজৰ লাইফটো তেওঁলোকে অৰ্পণ কৰি দিয়ে এনেকুৱা টাইপৰ মানুহ সো অলট্ৰুইষ্ট ইজ এ পাৰ্সন হু ইজ কনচাৰ্ন ফৰ দ্য ৱেলফেয়াৰ অফ আদাৰ্ছ ইয়াৰ এটা ইম্পৰ্টেণ্ট চিনোনিম আছে that is known as philanthrope বা philanthropist বা philanthropist ইয়াৰ আগৰ স্লাইডত আমি ডিসকাস কৰিছিলো ফিলছ মানে ইট ইজ এবাউট লাভ সো ইয়াত ফিলছ ৱৰ্ডটো ইয়াতে আছে PHIL ফিলছ সো ফিলছ মানে লাভ আৰু আমি কৈছো এন্থ্ৰোপছ বা এন্থ্ৰোপছ বা এন্থ্ৰোপোলজি ষ্টাডি অফ ম্যানকাইণ্ড সো এন্থ্ৰোপছ মানে ম্যানকাইণ্ড হয় বা হিউম্যান কাইণ্ড হয় সো ফিলান্থ্ৰোপ মানে হল বা ফিলান্থ্ৰোপিষ্ট মানে হল এ পাৰ্সন হু লাভছ ম্যানকাইণ্ড তাৰ মানে যোনে মানুহক সহায় কৰে পইচা দি সহায় কৰে বা বস্তু দি সহায় কৰে বা যিকোনো মিনছত সহায় কৰে দ্যাট পাৰ্সন ইজ নন এজ ফিলান্থ্ৰোপ অৰ ফিলান্থ্ৰোপিষ্ট অলট্ৰুইষ্ট আৰু ফিলান্থ্ৰোপিষ্ট সিনোনিম হয় আৰু এইটো দুটা ৱৰ্ডে এক্সামত বাৰে ৰিপিট হৈ থাকে সেইটো আমি মুখস্থ কৰি ল'ব লাগিব তাৰ পিছত আমাৰ আছে নাৰ্সিসিষ্টটো এটা বহুত ইম্পৰ্টেণ্ট ৱৰ্ড ইগোইষ্টৰ নিচিনাই হয় নাৰ্সিসিষ্ট আমি আমাৰ এটা বহুত ফেমাস হিন্দী মুভি আছিল জব উই মেট তাতে যোনজন হিৰোইন কৰীনা কাপুৰে কয় মে আপনি ফেভাৰিট হুম সো এ পাৰ্সন হু অনলি টক্স এবাউট হিমসেল্ফ অৰ হাৰসেল্ফ অৰ হু হেজ এক্সেসিভ সেল্ফ এডমিৰেশ্যন ফৰ দেমসেল্ফ মানে নিজকে এডমায়াৰ কৰি থাকে মই বহুত ধুনীয়া মই বহুত ভাল I am the most handsome person or I am the most beautiful person in the world so that kind of person is called as narcissist নিজকে লৈ বহুত গৰ্ব কৰি থাকে আৰু নিজৰ এচিভমেন্টৰ কথা পাতি থাকে হেতুকে আমি কওঁ নাৰ্সিসিষ্ট ভেৰি ইম্পৰ্টেন্ট ৱৰ্ড নাৰ্সিসিষ্ট মনত একেবাৰে বহাই ল'ব আৰু বাকি মিসোগাইনিছ আমি আগতে পাইছো মিসোগাইনিছ গাইনি মানে woman and miso means hate so misogynis is a person who hates women মাইকী মানুহক যোনে হেট কৰে তাকে আমি কওঁ মিসোগাইনিছ নেক্সট মৰবিড ফিয়াৰ অফ হাইটস মৰবিড মানে এটা এনেকুৱা বস্তু এটা এনেকুৱা মিনিং যাৰ মানে ডিজিজৰ লগত ৰিলেটেড বা ডেথৰ লগত ৰিলেটেড বা বেয়া বস্তুৰ লগত ৰিলেটেড তাকে আমি কওঁ মৰবিড বা এটা এবনৰ্মেল বস্তুৰ লগত ৰিলেটেড সো মৰবিড ফিয়াৰ অফ হাইটস মানে এক্সট্ৰিম ফিয়াৰ অফ হাইটস বা এবনৰ্মেল ফিয়াৰ অফ হাইটস উখ বিল্ডিঙত উঠিবলৈ ভয় কৰে বা হাইটৰ পৰা কিবা এটা তললৈ চালে পাহাৰৰ ওপৰৰ পৰা চালে মানে বহুত বেছি ভয় খায় সো তেনেকুৱা মানুহক আমি কওঁ বাট হেই ফিয়াৰটো হেই ভয়টোক আমি কওঁ এক্ৰফোবিয়া সো ইয়াত গোটেইকেইটা ৱৰ্ডত ফোবিয়া আছে ফোবিয়া সো ফোবিয়া ইজ সামথিং হুইচ ইজ abnormal or extreme fear মানে abnormal fear or extreme fear is known as phobia so গোটেইকেইটা ফিয়াৰৰ ওপৰতে আছে acrophobia is the extreme fear of or abnormal fear of heights acro মানে height so acrophobia is the extreme fear of heights claustrophobia এনেকে মুখস্থ মাৰিলে হ'ল claustro মানে closed space সৰু ৰুম এটা closed space বন্ধ জায়গা বা বন্ধ কোঠা তাত extreme fear টো হেতুক আমি কওঁ ক্লস্ট্ৰোফোবিয়া তাৰপিছত আমাৰ আছে হাইড্ৰো মানে ওয়াটাৰ বুজায় পানী সো পানীলৈ যাৰ এক্সট্ৰিম ভয় থাকে হেতুকে আমি কওঁ হাইড্ৰোফোবিয়া সো সেই হাইড্ৰোফোবিয়াটো একচুয়ালি আমি আগতে ৰেবিজ বেমাৰটোক হাইড্ৰোফোবিয়া বুলি কওঁ ৰিসেন্টলি এটা কাবাডী প্লেয়াৰ এটা কুকুৰে কামুৰাৰ পিছত তাৰ পানীৰ প্ৰতি এটা ভয় হৈ গৈছিল মানে পানী দেখিলে যাৰ ৰেবিজ হৈ যায় হি পানী দেখিলে পানীৰ পৰা পলায় পানীৰ ভয়ত পলায় সো হেইটোক আমি হাইড্ৰোফোবিয়া বুলি কওঁ সো হাইড্ৰোফোবিয়া ক্লস্ট্ৰোফোবিয়া এক্ৰোফোবিয়া হৈ গ'ল আৰু আমাৰ আছে এৰেকনোফোবিয়া সো এৰেকনো মানে হ'ল স্পাইডাৰ মকৰা সো মকৰাৰ কাৰণে কিছুমান মানুহে যোনটো এক্সট্ৰিম ফিয়াৰ আছে হেতুক আমি কওঁ এৰেকনোফোবিয়া আৰু হাইড্ৰোফোবিয়াৰ লগত আৰু এটা ইয়াৰ সিনোনিম আছে দ্যাট ইজ কল্ড এজ একুৱাফোবিয়া সিনোনিম হয় এক্স্যাক্টলি সেম নহয় কিন্তু সিনোনিম হয় হাইড্ৰো মানেও পানী একুৱা মানেও
পানী এইটো বেলেগ এটা ক্লাছত এদিন মই ডিটেইলত বুজাই দিম কি হয় ডিফাৰেন্সটো নেক্সট আমাৰ আছে এ ডক্টৰ হু ট্ৰিটস স্কিন ডিসঅৰ্ডাৰ্স ইজ কল্ড এ অৰ্থোপেডিষ্ট গাইনেকোলজিষ্ট ডাৰ্মেটলজিষ্ট অনকোলজিষ্ট আমি জানো আমাৰ যেতিয়া মানে স্কিনৰ বেমাৰ হয় স্কিন ডক্টৰ আমাক লাগে স্কিন ডক্টৰ সবে কয় স্কিন স্পেশালিষ্টৰ তাত যাম সো দ্যাট স্কিন স্পেশালিষ্ট ইজ নন এজ ডাৰ্মেটলজিষ্ট এটা মনত ৰাখি ল'ব ডাৰ্মেটলজিষ্ট স্কিন ডক্টৰক আমি কওঁ ডাৰ্মেটলজিষ্ট বাকি আমাৰ আছে ইম্পৰ্টেন্ট বাকি কিটা অৰ্থোপেডিষ্ট মানে বোন স্পেশালিষ্ট বোন ডক্টৰ স্পেশালিষ্ট গাইনেকোলজিষ্ট আমি জানো গাইনি মানে ওমেন সো গাইনেকোলজিষ্ট মানে জুনে ওমেনৰ ডিজিজৰ ওপৰত স্পেশালি মানে ৰিপ্ৰডাক্টিভ সিস্টেমৰ ডিজিজবোৰৰ ওপৰত এক্সপাৰ্ট হয় সেই মানুহজনক আমি কওঁ গাইনেকোলজিষ্ট বাকি অনকোলজিষ্টটো কেন্সাৰৰ স্পেশালিষ্ট হয় Next, a person who is not sure about God's existence. June Bhagavanor existence or sure no hoy. That person is known as agnostic. Mane he koi ki agnostic e koi ki moi Bhagavan asene nai hetu janibo noaru mane jana to possible no hoy ba Bhagavan nai buliu ami kobo noaru. So tenekwa manu june eta neutral ground thake tak ami ko agnostic who is unsure about God's existence. He deny nokore accept nokore so that person is known as agnostic baki kita important amar word ase theist mane june bhagwanak বিশ্বাস কৰে মানে theor পৰা হৈছে এটা root word ase that is known as theo means god সেইকাৰণে theist মানে june bhagwanak বিশ্বাস কৰে who believes in god আৰু atheist মানে june bhagwanak বিশ্বাস নকৰে one who doesn't believe in god atheist মানে নাস্তিক তাৰ পিছত আৰু এটা ইম্পৰ্টেন্ট ৱৰ্ড আছে থিওৰ পৰা হৈছে থিওলজি ইজ দ্য ষ্টাডি অফ গড অৰ ৰিলিজন দ্যাট ইজ নন এজ থিওলজি সো সবতে থিও আছে ইয়াতো আছে থিও সো থিও মিন্স গড এইটো মনত ৰাখি ল'ব এটা ইম্পৰ্টেন্ট ৰুট ৱৰ্ড হয় নেক্সট এ পাৰ্সন হু ইজ ইনক্লাইন টু সি দ্য ৱৰ্ষ্ট এছপেক্ট অফ থিংছ মানে সেইটো কৈছে যে যিকোনো এটা বস্তু বা কিবা এটা ঘটনা বা যি হৈ যায় তাৰ এটা নেগেটিভ ভিউ ৰাখাটো মানে worst aspect of things মানে কিবা এটা নেগেটিভিটি ৰাখা হেতু কথা কৈছে কিছুমান মানুহ হদাই নেগেটিভিটি হয় এই পৰীক্ষাটো মই পাছ কৰিব পাৰিম জানো এই মোৰ এনেকুৱা লাগিছে মই ফেল কৰিব পাৰিম তই এটো পাৰিবি জানো তই এটো কেতিয়াও নোৱাৰ তোৰ কেপাসিটি নাই সো তেনেকুৱা মানে জুনে হদাই নেগেটিভ কৈ থাকে আৰু সব বস্তুতে নেগেটিভিটি থাকে হেতুক আমি কওঁ পেছিমিষ্ট সো পেছিমিষ্ট যদি আমাৰ আছে যেনেকৈ এটা নেগেটিভ মানুহ এটা পজিটিভ মানুহ থাকিব ডেফিনেটলি জুনে বিপদতো নিজৰ এটা পজিটিভ আউটকাম এটা বা পজিটিভ আউটলুক এটা ৰাখে সো পেছিমিষ্টৰ অপোজিট হল অপটিমিষ্ট who sees the positive aspect of things বাকি আমাৰ ডিসকাস অলৰেডি কৰিছো অল্ট্ৰুইষ্ট ফিলান্থ্ৰপিষ্ট বাৰে মই এটো ৰিপিট কৰিছো এটোৰ কাৰণে কাৰণ এইকিটা ইম্পৰ্টেন্ট ৱৰ্ড হয় বহুত ইম্পৰ্টেন্ট ৱৰ্ড ফিলান্থ্ৰপিষ্ট আৰু অল্ট্ৰুইষ্ট almost same মানে synonym হয় philanthropist is a person who loves mankind who does charity just like Ratan Tata was a philanthropist আজিকালি তো মিডিয়াই কয় যে Salman Khan is also a philanthropist মানুহক বহুত সহায় কৰে so altruist is a person who is concerned for the welfare of others মানে almost similar word হল মানুহক সহায় কৰে so এই দুটা word এই চাৰিটা word বহুত ইম্পৰ্টেন্ট হয় Next আমাৰ আছে an act of renouncing the throne. So renouncing or শব্দটো আমি জানিব লাগিব throne মানে গাদ্দিটো কথা কৈছে মানে নিজৰ কুৰ্সিটো কথা কৈছে মানে নিজৰ throne ৰজাৰ যোনটো চকী হেতু চকীটোৰ কথা কৈছে So renounce কৰা মানে ত্যাগ কৰা Renounce means to abandon or to ত্যাগ মানে abdication তাৰ এটা word আছে abdication So abdication and renounce is same মানে ত্যাগ কৰা মানে নিজৰ ৰজা নিজৰ ৰাজ্যটো ত্যাগ কৰা হেতুকে কৈছে abdication so abdication and renouncing is same that means giving up the throne hey giving up the throne বা giving up power that is called as renouncing বা abdication ত্যাগ কৰা বাকি আমাৰ আছে ইম্পৰ্টেন্ট word coronation exoneration extradition coronation মানে যোনটো এটা ক্ৰাউনিং প্ৰসেস যেতিয়া এটা ৰজাক যেনেকৈ আমাৰ সিনেমাখন আছিল বাহুবলী যেতিয়া
ৰজাজনক মুকুট পিন্ধায় সেই মুকুট পিন্ধা প্ৰচেছটো তাকে আমি কওঁ কৰনেশ্যন ৰজা বুলি ঘোষণা কৰি দিয়ে সো তাকে আমি কওঁ কৰনেশ্যন এক্সোনাৰেশ্যন মিন্স টু ক্লিয়াৰ সামবডি ফ্ৰম ব্লেম অৰ সাসপিশন মানে এণ্ড আমি ক'ব পাৰোঁ দুখমুক্ত কৰা বা নিৰ্দোষী বুলি ডিক্লেয়াৰ কৰা সেইটোক আমি কওঁ এক্সোনাৰেশ্যন নেক্সট আছে আমাৰ এক্সট্ৰেডিশ্যন মানে যেনেকৈ আমাৰ ইয়াৰ পৰা পইচা লৈ বিজয় মালিয়া পলাই গ'ল বা তেনে কিছুমান ক্ৰিমিনেল বাহিৰত পলাই যায় সো সেই প্ৰচেছটো যোনটো আমি তেওঁলোকৰ গভৰ্ণমেণ্টৰ লগত কথা পাতি আৰু সেই মানুহটোক সেই ক্ৰিমিনেলটোক বা ছাছপেক্টজনক ইণ্ডিয়ালৈ ট্ৰেন্সফাৰ কৰি অনা প্ৰচেছটো সেইটোকে আমি কওঁ এক্সট্ৰেডিশ্যন নেক্সট আছে আমাৰ নম্বৰ 11 এ লাভাৰ অফ মেনকাইণ্ড এই কুৱেশ্যনটো আপোনালোকক মই হোমৱৰ্ক হিচাপে দিলোঁ এইটো কমেণ্ট বক্সত আপোনালোকে জনাই দিব ইয়াৰ এনচাৰটো কি হ'ব পাৰে বাকী যিমানকেইটা ৱৰ্ড আছে গোটেইকেইটা ইম্পৰ্টেণ্ট আমি অলৰেডি কিছুমান ৱৰ্ড ডিছকাছ কৰিছোঁ এইটো আৰু এইটো ডিছকাছ কৰিছোঁ এ আৰু বি চি ডি অলৰেডি আমি ডিছকাছ কৰিছোঁ এৰ মিনিংটো কি হয় লেক্সিকোগ্ৰাফাৰ মানে কি আৰু এ লাভাৰ অফ মেনকাইণ্ড কাক কয় সেইটো আপোনালোকে কমেণ্ট বক্সত জনাই দিব আৰু যদি ভিডিঅ'টো আপোনালোকৰ কাৰণে হেল্পফুল হৈছে লাইক কৰিব ছাবস্ক্ৰাইব কৰিব শ্বেয়াৰ কৰিব আৰু আমাক ছাপোৰ্ট কৰি থাকিব চ' থেংক ইউ ভেৰি মাছ এণ্ড চি ইউ ইন দ্য নেক্সট ভিডিঅ'